ফেচবুকত আপুনি যেতিয়া এড চলায় তেতিয়া আপুনি 15টাতকৈ বেছি প্লেচমেণ্টত আপুনি এডটো চলাব পাৰে। আপুনি ফেচবুক নিউজ ফিডত ইনষ্টাগ্ৰাম ষ্টৰি তেনেকৈ 15টাতকৈ বেছি এনেকুৱা প্লেচমেণ্ট আছে য'ত আপুনি এডটো চলাব পাৰে। কিন্তু এই প্লেচমেণ্টবোৰত আপুনি এড চলাব হ'লে আপুনি বেলেগ বেলেগ চাইজৰ আপুনি ক্ৰিয়েটিভ ইউজ কৰিব লাগিব। তেতিয়াহ'লে আপুনি বেলেগ বেলেগকৈ ক্ৰিয়েট কৰিব লাগিব, নহয় আপুনি এটা ফেচবুকে দিয়া এটা টুল ইউজ কৰিব পাৰে। এই টুলটো হৈছে ফেচবুক মকআপছ। এই ফেচবুক মকআপৰ ইউজ কৰি আপুনি এটা জেগাতে বেলেগ বেলেগ চাইজৰ বেলেগ বেলেগ প্লেচমেণ্টত বেলেগ বেলেগ চাইজৰ আপুনি ক্ৰিয়েট কৰিব পাৰে। যদি আপুনি জানিব বিচাৰে মকআপছ কি হয়, মকআপছ কেনেকৈ ইউজ কৰে, তেতিয়াহ'লে ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। নমস্কাৰ, মোৰ নাম ৰূপম শৰ্মা। মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট। হেল্ল' এভৰিৱান, মই সকলোকে পুনৰ স্বাগতম জনাইছোঁ আপোনাক। এতিয়া আজি ডিছকাছ কৰিম আমি ফেচবুক এড মক আপৰ বিষয়ে। ফেচবুক এড মক আপ এইটো কি হয়? আগৰ ভিডিঅ'টোত মই আপোনাক বুজাইছিলোঁ যে ফেচবুকৰ যোনবোৰ এড ফৰ্মেট আছে, সেই এড ফৰ্মেটবোৰত বেলেগ বেলেগ চাইজৰ আপোনাৰ ফৰ্মেট আছে। ষ্টৰিত যোনটো চাইজ হয়, নিউজ ফিডত চাইজটো বেলেগ হয়। সেইদৰে আপুনি যদি ফেচবুক মাৰ্কেট প্লেচত আপুনি এডটো দেখাব বিচাৰিছে, তাৰ চাইজটো বেলেগ বেলেগ হয়। আৰু সেইদৰে মেছেঞ্জাৰটো চাইজ বেলেগ হয়। ইন আৰ্টিকলতো চাইজটো বেলেগ। ইন আৰ্টিকল মানে যোনবোৰ আপোনাৰ ফেচবুকত যোনবোৰ আৰ্টিকল দেখা পায়, তাৰ আৰ্টিকলৰ ভিতৰত যোনবোৰ এড দেখাব তাৰো চাইজবোৰ বেলেগ বেলেগ হয়। গতিকে আপুনি যদি চবতে আপুনি এক্ৰছ দ্য অল প্ৰপাৰ্টি, ফেচবুকৰ যোনবোৰ প্ৰপাৰ্টি আছে, ফেচবুক, ইনষ্টাগ্ৰাম, মেছেঞ্জাৰ, ইন আৰ্টিকল, এই সকলোতে যদি আপুনি এড দেখাব বিচাৰে, তেতিয়াহ'লে আপোনাৰ বেলেগ বেলেগ চাইজৰ আপোনাৰ ফৰ্মেট ক্ৰিয়েট কৰিব লাগিব। যদি সেইটো কৰিবলৈ আপুনি বেলেগকৈ ক্ৰিয়েট কৰিব নালাগে, আপুনি ফেচবুকত এটা টুল দিছে আপোনাৰ। আপুনি এখন ইমেজ চুজ কৰি লৈ তাৰে চাইজবোৰ বেলেগ বেলেগ চাইজত ক্ৰিয়েট কৰি দিব নিজে। আৰু সেই একেলগে আপুনি এখন ইমেজ চুজ কৰক, নিজে নিজে আপোনাৰ বেলেগ বেলেগ ফৰ্মেটত বেলেগ বেলেগ চাইজ ক্ৰিয়েট কৰি দিব, আৰু সেই ক্ৰিয়েট কৰা চাইজবোৰ আপুনি ইউজ কৰিব পাৰে। এতিয়া আমি শিকিম এইটো আমি কেনেকৈ ইউজ কৰিম। এতিয়া মই আছোঁ কেম্পেইন আপোনাৰ এড মেনেজাৰৰ একাউণ্টত। এতিয়া মই যাওঁ যদি বিজনেছ টুলত গৈছোঁ মই এতিয়া এড মেনেজাৰ তলত আপোনাৰ ক্ৰিয়েটিভ হাবত গৈছোঁ। ক্ৰিয়েটিভ হাবত ক্লিক কৰিলোঁ। এতিয়া এইটো অ'পেন হ'ব। এতিয়া চাওক, ইয়াতে ক্ৰিয়েট এ মক আপ, এইটো চাওক ক্ৰিয়েট এ মক আপ। ইয়াত ক্লিক কৰক, ক্ৰিয়েট এ মক আপ। আপোনাৰ এখন ফটো দি দিয়ক, নহবা এখন ভিডিঅ' দি দিয়ক, বেলেগ বেলেগ চাইজত আপোনাৰ ক্ৰিয়েট হৈ যাব নিজে। ইয়াতে আপুনি ফেচবুক পেজটো চিলেক্ট কৰি ল'ব লাগিব। নিজৰ ফেচবুক পেজটো চিলেক্ট কৰি লওক। তাৰপিছত আপুনি এটা নিজৰ ৱেবছাইট URL-টো দি দিব। মই এটা এনেই দি দিছোঁ, আপুনি নিজৰ অৰিজিনেল ৱেবছাইটটো দি দিব। এতিয়া আপুনি এড মিডিয়া কৰে। মই এড ইমেজ কৰিছোঁ, আপুনি ভিডিঅ' কৰিব পাৰে। এড ইমেজ কৰিছোঁ, এখন ইমেজ চিলেক্ট কৰিছোঁ। কণ্টিনিউ কৰি দিলে। এতিয়া চাব 15টা প্লেচমেণ্টত বেলেগ বেলেগ চাইজৰ বেলেগ বেলেগ মকআপছ আপোনাৰ নিজে ক্ৰিয়েট কৰিছে ফেচবুকে। এইটো ফেচবুক ফিডত এনেকৈ দেখা দিব, ইনষ্টাগ্ৰাম ফিডত এনেকৈ দেখা দিব, মাৰ্কেট প্লেচত এনেকৈ দেখা দিব। তাৰপিছত ভিডিঅ' ফিডত এইটো চাইজত দেখা দিব, ইনষ্টাগ্ৰাম এক্সপ্ল'ৰত এনেকৈ দেখা দিব, ফেচবুক ৰাইট কলমত এইটো চাইজত দেখা দিব, সৰু চাইজত। চাওক, এইটো নিজে ক্ৰিয়েট হৈ গৈছে। সকলো চাইজত নিজে ক্ৰিয়েট হৈ যাব। ইনবক্স, আপোনাৰ মেছেঞ্জাৰ ইনবক্সত ইমান সৰুকৈ দেখা দিব। মেছেঞ্জাৰ যোনটো ইনবক্স থাকে তাতে ইমানটো সৰুকৈ, আপুনি নিজে ক্ৰিয়েট কৰিব নালাগে। এইটো মকআপছত নিজে ক্ৰিয়েট হৈ যাব। আপুনি একদম যোনটো চাইজত লাগে সেইটো চাইজত ক্ৰিয়েট হৈ যাব। এতিয়া ষ্টৰিবোৰ চাওক, ফেচবুক ষ্টৰি, ইনষ্টাগ্ৰাম ষ্টৰি, মেছেঞ্জাৰ ষ্টৰি, এইবোৰ চাইজবোৰতো আপোনাৰ
আপোনাৰ এইটো ভাৰ্টিকেল ইমেজ থাকে, এই ভাৰ্টিকেল ইমেজ নিজেই ক্ৰিয়েট কৰি ল'ব। আপুনি নিজে ক্ৰিয়েট কৰিব নালাগে, এইবোৰ যিকোনো আপোনাৰ এইটো ফেচবুক চাৰ্চতো দেখাব বিচাৰে এইটো এটা চাইজ, ষ্টেণ্ডাৰ্ড চাইজ ফেচবুক চাৰ্চ, সেইটো নিজে ক্ৰিয়েট কৰি দিব ফেচবুক। আৰু তাৰপিছত ইন আৰ্টিকেলৰ যোনটো চাইজ, সেইটো চাইজত ক্ৰিয়েট হৈ যাব। তাৰপিছত এপছ এণ্ড চাইট, যোনটো এপছ আছে ফেচবুকৰ যোনটো আপোনাৰ এপছ আছে, এপছবোৰত এনেকৈ দেখা পাব। এতিয়া দেখা পালে 15টা প্লেচমেণ্টত ই ক্ৰিয়েট কৰি দিলে। ক্ৰিয়েট কৰাৰ পিছত আপুনি এইবোৰ ক্ৰিয়েট কৰাটো আপুনি যেতিয়া এড ক্ৰিয়েট কৰিব তেতিয়া এইটো ইউজ কৰিব পাৰিব। এইটো মকআপটো আপুনি ইউজ কৰিব পাৰিব এড ক্ৰিয়েট কৰোঁতে। কেনেকৈ ইউজ কৰে এতিয়া মই দেখাম। এবাৰ ৰিফ্ৰেছ কৰি দিছোঁ। এইটো নিজে ছেভ হৈ যায়। এইটো মানে টাইমে নিজে ছেভ হৈ যায়। মকআপটো আপুনি নিজৰ এইটো দি দিলে। এতিয়া মই বিজনেছ টুলত গ'লোঁ, এড এটা ক্ৰিয়েট কৰি চাওঁ কেনেকৈ ইউজ কৰিম এইটো। বিজনেছ টুলত যোৱাৰ পিছত এড মেনেজাৰত গুচি গ'লোঁ মই। এড মেনেজাৰত গ'লোঁ, এতিয়া মই এড এটা ক্ৰিয়েট কৰিম আৰু এই মকআপ যোনটো এতিয়া ক্ৰিয়েট কৰিছিলোঁ সেইটো ইউজ কৰিম মই এডত। এতিয়া প্লাছ চাইনটো ক্ৰিয়েট কৰিলোঁ, এড ক্ৰিয়েট কৰিবলৈ ক্ৰিয়েটটো চিলেক্ট কৰিলোঁ। এইটো আহি আছে, অফ কৰিলোঁ। যিকোনো এটা অবজেক্টিভটো মই ট্ৰেফিক চুজ কৰিছোঁ এনেই দেখাবৰ কাৰণে। কণ্টিনিউ কৰিলোঁ। এতিয়া আমি এডত যাম। এইটো যোনটো ক্ৰিয়েটিভ সেইটো এডতহে লাগে। এড ছেটতটো আপোনাৰ এইবোৰ অডিয়েঞ্চ প্লেচমেণ্ট এইবোৰহে চিলেক্ট কৰে। এতিয়া যোনটো এড ক্ৰিয়েটিভ বনাইছোঁ সেইটো এড লেভেলত লাগে। তো এড লেভেলত গৈছোঁ, বাকীখিনি আমি এতিয়া আজি নেদেখাওঁ। এড লেভেলত আপুনি মকআপটো কেনেকৈ চিলেক্ট কৰিব সেইটো দেখাইছোঁ। এতিয়া চাওক, ক্ৰিয়েট এড, ইউজ এক্সিষ্টিং প'ষ্ট আৰু ইউজ ক্ৰিয়েটিভ হাব মকআপ। এইটো দেখিছেনে? আপুনি যোনটো ক্ৰিয়েটিভ হাবত মকআপ বনাইছিলে, আমিতো ক্ৰিয়েটিভ হাবত গৈ পেলাই মকআপ এটা বনাইছিলোঁ, সেইটো ইউজ কৰিব পাৰে আপুনি এডত। এইটো ক্লিক কৰি দিয়ক, লোড হৈ যাব আপোনাৰ। এইটো চিলেক্ট কৰক। এতিয়া এইটো চিলেক্ট কৰি দিলে এইটো কনফাৰ্ম কৰি দিয়ক। কনফাৰ্ম কৰি দিলে চাওক আহিব। এতিয়া আমি চাব পাৰোঁ। এতিয়া এইটো মোবাইল ফিডত এনেকৈ দেখিব। তাৰপিছত যদি ইনষ্টাগ্ৰামত যাওঁ, ইনষ্টাগ্ৰাম ষ্টৰিত যদি যাওঁ, ইনষ্টাগ্ৰাম ষ্টৰিত গ'লোঁ, এতিয়া দেখিছেনে চাইজটো নিজে বদলি গ'ল আপোনাৰ, পাৰফেক্টলি মিলি গ'ল চাইজটো। আপুনি আকৌ এক্সট্ৰাকৈ ক্ৰিয়েট কৰিব হোৱা নাই, বেলেগকৈ ক্ৰিয়েট কৰিব লগা নহ'ল। এখন ইমেজতে আপোনাৰ ই ক্ৰিয়েট কৰি দিলে আপোনাৰ মকআপত। বেলেগ চাইজত বেলেগ যোনটো চাইজত যোনটো লাগে, যোনটো প্লেটফৰ্মত যোনটো চাইজ লাগে ই নিজে ক্ৰিয়েট কৰি দিলে। মাৰ্কেট প্লেচত যাওক, এইটো নিজৰ চাইজত ই ক্ৰিয়েট হৈ যাব। এইটো মাৰ্কেট প্লেচত সৰুকৈ দেখা পাব। তাৰপিছত ফেচবুক ভিডিঅ' ফিডত যদি যায় এইটো চাইজত দেখা পাব। ইনষ্টাগ্ৰাম ফিডত যাওক, এইটো চাইজত দেখা পাব। এইটো বেলেগ চাইজত বেলেগ দেখা পাব। তো এইটো ইউজ কৰিব পাৰে আপুনি মকআপটো। আপোনাৰ তেতিয়া বহুত টাইম বাচি যাব আপোনাৰ। নহ'বা আপুনি যদি গোটেই এক্ৰছ দা মানে গোটেই প্ৰপাৰ্টিটো আপুনি দেখা হৈছে, তেতিয়াহ'লেতো আপুনি বেলেগ চাইজৰ আপোনাৰ ইমেজটো বেলেগ চাইজত ক্ৰিয়েট কৰি ল'ব লাগিব। গতিকে সেইবোৰ যদি আপুনি একবাৰতে কৰিব বিচাৰে, তেতিয়াহ'লে আপুনি এই মকআপৰ ইউজ কৰিব বিচাৰে ফেচবুক টুল, যোনটো আপোনাৰ ক্ৰিয়েটিভ হাবৰ ভিতৰত আপুনি মকআপ এটা ক্ৰিয়েট কৰি লওক। ক্ৰিয়েট কৰি পেলাই নিজৰ এডত আপুনি ইউজ কৰক। তেতিয়াহ'লে আপুনি যিকোনো চাইজৰ আপোনাৰ ফেচবুকত যোনকেইটা চাইজ আছে, ইমেজৰ চাইজ আছে, ভিডিঅ'ৰ যোনকেইটা চাইজ আছে, সেইকেইটা আপুনি ইউজ কৰিব পাৰিব। এইটোৱে আছিল আজি ভিডিঅ'টো। যদি ভাল পালে লাইক কৰি দিব। আৰু যদি আপুনি ডিজিটেল মাৰ্কেটিং আৰু চেলছ ফানেল আৰু অনলাইন আপোনাৰ যিকোনো এটা বিজনেছ কেনেকৈ গ্ৰ' কৰিব পাৰে সেইটো বিষয়ে জানিব বিচাৰে, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মই ৰেগুলাৰ আপডেট দি থাকোঁ এই চেনেলত। আপোনাৰ ডিজিটেল মাৰ্কেটিং আৰু অনলাইন আপোনাৰ কেনেকৈ আপুনি প্ৰমোট কৰিব পাৰে সেইটোৰ ওপৰত ৰেগুলাৰ মই ভিডিঅ' আপডেট দি থাকোঁ। এই ভিডিঅ'বোৰ চাই আপুনি নিজৰ বিজনেছটো আপুনি প্ৰমোট কৰিব পাৰিব। তেতিয়াহ'লে আজিলৈ ইমানেই। ধন্যবাদ।